প্রিয় দর্শক গুলনেমু নিমখত সংরক্ষণ করার পদ্ধতি আর নেমুর উপকারিতার ভিডিও এই আহকসুন বারু চাও সাইলেন্ট কিলার অর্থাৎ নীরব ঘাতক হিসাবে পরিচিত হওয়া কিছুমান বেমারর ঔষধ হিসাবে কাম করা এই গুলনেমুর গুণ কিমান। এইজোপা মোর ঘরের গুলনেমু লাগি আছে, তারে মই 20টা নেমু ছিঙি আনিছো। এয়া চাওক, এতিয়া মই আপোনালোকক দেখাব খুজিছো এই গুলনেমুখিনি মই কেনেকে নিমখত প্রিজার্ভ করিম। এনেকে সফা পানি অলপ লাগিব, সফা পানিত নিমখ এসামুচ দি লৈছো। এইখিনি মই কেবাবারও ধুই লৈছো গুলনেমুকেইটা। এইখন কাঁচি আর হেক্সো ব্লেডর নিচিনা সৰু সৰু মিহি মিহি দাঁত আছে। এইখন এখন কাটার, এই কাটারখনেরও আপুনি এনেকে নেমুর উপরের দাঁত সামনিটো গুছাই দিব পারে, নিমখ সুমাবর কারণে সুবিধা হয়। এনেকে গুছাব পারে বা কাঁচি এখন লব পারে, এনেকা কটারিরেও অলপ কষ্ট হয়। গতিকে এনেকে রুকনি এখন আপুনি লব পারে, খুব হেঁচা নিদিব। হেঁচা দিলে আসল যেটো মেডিসিনের ভ্যালু থকা স্কিন ছাল, সেই ছালখন নাইকিয়া হব। সেইকাৰণে আপুনি লাহে লাহে এনেকে ঘঁহি দিব। যথেষ্ট পরিষ্কার হয়ে গেল উপরের সেউজিয়া যেটো দাঁত সামনি, সামনিটো নাইকিয়া হয়েছে। এই চালনীখন মই ধুই শুকুৱাই লৈছো। এতিয়া ইয়াত মই চালনীত নেমুটো দি দিছো। এনেকৈ প্রত্যেকটো নেমু মই লাহে লাহে ইয়াত খহটা বাকলিখিনি গুছাই দিছো। কিন্তু এনেকুৱাকৈ গুছাব যাতে নেমুর তেলখিনি ওলাই না যায়। ইয়ার বাকলিত যিখিনি তেল আছে সেইখিনিহে আসল মেডিসিন, মাত্র নিমখত ডুবাব পৰাৰ এটা পর্যায়লৈ আনিলে হল, আপুনি নিজেই গম পাব। আকৌ ইয়াত ডুবাই ধুই দিব। এইবোৰ বাকলির উপরখিনি গুছি গৈছে, যিখিনি আমি কাঁচি বা কটাৰীৰে গুছালোহেঁতেন বা শিলপতাটো গুছাই। কিছুমান মানুহে সুবিধা থাকিলে প্রিকি তিতা এডোখৰ লৈও তাতো ঘঁহে, পকাটো ঘঁহে ৰাগ পকাত। আমাৰ অসমীয়াত এটা খণ্ডবাক্য আছে, চল্লিশত ছানি পৰে বুলি কয়, অৰ্থাৎ চল্লিশ বছৰ বয়স পাৰ হোৱাৰ পিছত মানুহৰ চকুত ছানি পৰে, যিটোক কেটাৰেক্ট বুলি কোৱা হয়। কেটাৰেক্ট ক'লে সবেই বুজি পায়। আগতে কেটাৰেক্ট নপৰিবৰ কাৰণে গুলনেমুৰ ৰস চকুত দিয়ে, সেইটো এটা ভাল ট্রিটমেন্ট। কারণ আগতে কেটারেক্টর ট্রিটমেন্টের ইমান সুবিধাবোৰ নাছিলে, আজিকালি যেনেকে আছে। আর মানুহবিলাকে কেটারেক্ট অপারেশনের কারণে চকুর কি অপারেশন হব কি নহব এনেকে এটো ভয় খাইছিলে। গতিকে মানুহে চকুবিলাকক গুলনেমুর রসেরেও কিছু বছর অন্তত বচাই রাখিব পাৰিছিলে। গুলনেমুর রস চুলিরও এটা ভাল কন্ডিশনার, শ্যাম্পু করার পিছত গুলনেমুর রস অকমান কুহুমিয়া পানি এমগত দি যদি চুলিখিনি আকৌ এবাৰ আউফালি দিয়া হয়, তেতিয়াহলে কন্ডিশনারৰ কাম করে, উফিও দূর হয়। মুখত যদি হালমন হয় তেতিয়াও গুলনেমু রস ব্যবহার কৰিব পাৰে। বদহজম অৰুচি এনেকুৱা হলেও গুলনেমু খাব লাগে। বিশেষকৈ গুরুপাকি খাদ্য যেতিয়া খোৱা হয়, মাংস খুব মশলা দি খোৱা হয়, তেতিয়াও যদি আপুনি গুলনেমু এচকল লয় তেতিয়া তার সোৱাদেই বেলেগ হয়। মাছৰ লগতো গুলনেমুর রস দি টেঙাজোল কৰি খাব পাৰে। গুলনেমু ব্যৱহাৰ এটা ভাল অভ্যাস। আৰু গুলনেমুটো অৱশ্যে ছিজনেবল, কাজি নেমু নিচিনা গোটেই 365 দিনত গুলনেমু নোলায় বছৰটো। যিখিনি সময়ত গুলনেমু ওলায় সেইখিনি সময়তে গুলনেমু সুবিধাটো লব লাগে। পাৰিলে নিজে ঘৰতে ডাল ধৰি পুলি এটা ৰুই লব পাৰিলে একো বেয়া নহয়, তেতিয়াও বছৰটোত অন্তত গুলনেমুখিনি ঘৰতে পোৱা যায়। জেগাৰ অভাৱত অপেন বেলকনি হ'ব লাগে, নহলে ওপৰৰ চটত এটা কুঁৱাৰ ৰিঙতো আপুনি গুলনেমু এজোপা কৰি লব পাৰে। অলপ বনছাই পদ্ধতিত গুলনেমুজোপা কাটি কুটি ৰাখিব লাগিব, কারণ আমি বজাৰৰ পৰা যিমানেই যি বস্তু নিকিনো কিয় প্রতিটো বস্তুতে যেতিয়া ব্যৱসায়িক ভিত্তিত খেতি করে মানুহে তাত মেডিসিন ব্যৱহাৰ কৰা হয়, আৰু সেই মেডিসিনবিলাকে আমাৰ যথেষ্ট অপকাৰ কৰে। কাৰণ গুলনেমু আমি কেঁচাই খাব লাগিব।
নেমুটোৰ স্কিনতেই যদি দৰৱ থাকে ভৱিষ্যতে লাইফ থ্ৰেটেনিং যিকোনো বেমাৰ হ'ব পাৰে। প্ৰিয় দৰ্শক, বৰ্তমান মেদবহুলতাও এটা বহুত ডাঙৰ সমস্যা হৈ পৰিছে, কাৰণ মেদবহুলতাৰ কাৰণে মানুহৰ এতিয়া ডায়েবেটিছ, হাৰ্টৰ অসুখ, হাই প্ৰেছাৰ এনেকুৱা ধৰণৰ বেমাৰবিলাক হয়। সেইকাৰণে মানুহে নেটৱৰ্ক বিজনেছ কৰা বিভিন্ন ধৰণৰ ঔষধবিলাক ব্যৱহাৰ কৰে, জিম যায়, ফিজিকেল এক্সাৰচাইজ কৰে, বহু ধৰণৰ খাদ্য নীতি মানি চলে। এচামুচ মৌজোল গোল নেমুৰ ৰস এগিলাচ পানীত খাবলৈ লওক, তেতিয়া আপোনাৰ গেষ্ট্ৰিকৰ পৰা আৰম্ভ কৰি মেদবহুলতা নিজে নিজেই দূৰ হ'ব। মোৰ 20টা গোল নেমুত এতিয়া ইমানখিনি বাকলিৰ ওপৰভাগ ওলালে, এয়া চাওক, এইখিনি মই এতিয়া পেলাই নিদিওঁ, এইখিনি মই এতিয়া ফুলৰ টাবত দিম, কাৰণ ইয়াত ভিটামিন চি আছে, ফুলকেইজোপা কি প্ৰটেকশ্যন দিব। এইটো 8 দিন হৈছে আজি এই কলিটো, এইজোপাৰ গুৰিত মই এইখিনি দি দিম। ইয়াতো এটা 8 দিনীয়া কলি আছে, ইয়াত এইজোপাৰ গুৰিটো মই এইখিনি দি দিম। প্ৰিয় দৰ্শক, এইখিনি ৰ'দত দিম এতিয়া, এয়া সৰু আইনা এখন দি দিছোঁ কাৰণ কাউৰীয়ে মুখ দিব পাৰে। এইখিনি বহুত সময় ৰ'দত দিব নালাগে, চালনীত দিছোঁ, টিঙৰ ওপৰত দিম, আমৰ আচাৰ বা অন্য আচাৰৰ নিচিনা ৰ'দত দিব নালাগে। এইখিনি মোৰ নেমুখিনি শুকাই গ'ল, মাত্ৰ 3 ঘণ্টা ৰ'দত দিছিলোঁ, ৰ'দো বেছি অহা নাই তথাপিও শুকাই গৈছে। কিছুমানে নেমু নুশুকুৱাই টিচু পেপাৰেৰে মোহাৰি লয়। এতিয়া নেমুখিনি মই প্ৰিজাৰ্ভ কৰিম, তাৰ কাৰণে লৈছোঁ এইটো এটা চিচাৰ বৈয়াম, এই বৈয়ামটো ভালকৈ ধুই শুকুৱাই লৈছোঁ। নিমখ লৈছোঁ, নিমখ বহুত লাগে, এতিয়া ইয়াত নিমখ এচামুচ মই দি লৈছোঁ। গোল নেমু নিমখত ডুবালে গোটাকৈ দিব লাগে, কিন্তু পিছত টুকুৰা কৰিবলৈ অসুবিধা হয়, নেমু এনেকৈ দুফাল নহয়, এনেকৈ দুটুকুৰা কৰি ল'ব লাগে। এয়া এতিয়া মই নেমুত অকণ অকণ ইয়াত নিমখ দি দিম, এইটো সম্পূৰ্ণ ফালি নল'লেও হয়, এনেকৈ মাজত নিমখখিনি দি দিব পাৰোঁ, কিন্তু নেমুটো এনেকৈ দীঘলে নেফালিব, কঠালিকে ফালিব। গোল নেমুৰ উপকাৰিতাৰ বিষয়ে ক'বলৈ হ'লে এখন দীঘল ৰচনাই হ'ব। ডায়েৰিয়া ডিচেণ্টেৰীৰ কাৰণে ঘৰুৱাভাৱে তৈয়াৰ কৰা এই নেমু এটা খুব ভাল ঔষধ। জাৰ্ণি কৰোঁতে, বিশেষকৈ গাড়ী বা ৰে'লত যাওঁতে যদি বমি হয় তেনেকুৱা মানুহেও গোল নেমু এটা হাতত লৈ শুঙি গ'লে যথেষ্ট উপকাৰিতা পায়। এনেই ৰঙা চাহ কাপতো গোল নেমু দি খাব পাৰে, নিমখ বেছি হ'লেও খাবলৈ বেয়া হয়। এতিয়া ইয়াৰ ওপৰত আকৌ মই নিমখ দিম। এতিয়া হাফৰ মাৰি বৈয়ামটো জোকাৰি দিয়ক, এমাহ ৰ'দত ৰখাৰ পিছতহে নেমুখিনি খাবলৈ উপযোগী হ'ব। প্ৰিয় দৰ্শক, ক'লা নিমখো আপুনি দিব পাৰে, কিন্তু মই সদায় বগা নিমখেই প্ৰিফাৰ কৰোঁ। প্ৰিয় দৰ্শক, এইখিনি যিহেতু আচাৰ নহয়, এইখিনি আমি সংৰক্ষণ কৰিছোঁ নেমু আমাৰ অৰুচি, হাই প্ৰেছাৰ, মেদবহুলতা, বমিটিং, গেষ্ট্ৰিক, পেটৰ অসুখ ইত্যাদি বিভিন্ন অসুখৰ কাৰণে এইখিনি আমাৰ দৰৱৰ নিচিনা হ'ব। ভিডিঅ'টোত মই আগেই কৈ দিছোঁ, গোল নেমুবিলাক ছিজনেল হয়, অকল এটা ছিজনত পোৱা যায়, গতিকে গোটেই বছৰটোলৈ আমি যদি এইখিনি সংৰক্ষণ কৰি লওঁ, নেক্সট ইয়েৰ আকৌ গোল নেমু ওলোৱাৰ আগলৈকে এইখিনি আমাৰ কামত আহিব। প্ৰিয় দৰ্শক, নিমখত সংৰক্ষণ কৰা
গুলনেমুৰ পদ্ধতি আৰু গুলনেমুৰ উপকাৰিতাৰ ভিডিঅটো যদি আপোনাৰ পছন্দ হৈছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু কমেন্ট কৰক এতিয়াও যদি ৰূপাঞ্জলী ৰঙানৰ চেনেলটি সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰক সাবস্ক্রাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅৰ নটিফিকেশ্যন আপুনি পাই থাকিব নতুন এটা ভিডিঅৰে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ।